নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল প্ৰতিবাদী শিক্ষকক শিক্ষামন্ত্ৰীৰ ভাবুকিৰ প্ৰতিক্ৰিয়া প্ৰাথমিক শিক্ষক সন্মিলনৰ বিশেষকৈ ৰাজ্যৰ এজন শিক্ষকৰ দৰমহা যদি বন্ধ কৰি দিয়ে তেতিয়াহ'লে কাম নকৰে 1 লাখ শিক্ষকে এই কথা আজি পেপাৰত বিশেষকৈ হেডলাইনত প্ৰকাশ পাইছে আৰু এই যেটো শিক্ষকসকলৰ যেটো আন্দোলন অৰ্থাৎ তেওঁলোকৰ যেটো হেড টিচাৰৰ পোষ্ট যেতিয়ালৈকে ক্ৰিয়েট নকৰিব তেতিয়ালৈকে তেওঁলোকে শিক্ষা হেতু এপত কেতিয়াও কাম নকৰে তেওঁলোকে স্পষ্ট কৰি দিয়ে আৰু DYFIৰ বিশেষ সমৰ্থন এই শিক্ষকসকলৰ প্ৰতি প্ৰতিবাদী শিক্ষকৰ দৰমহা বন্ধ কৰাৰ বাবে শিক্ষামন্ত্ৰীয়ে দিয়া ভাবুকিক লৈ জাঙুৰ খাই উঠিছে ৰাজ্যৰ প্ৰাথমিক শিক্ষক সমাজ শিক্ষা হেতুত পঞ্জীয়ন নকৰা শিক্ষকক পাঠদান অনুপস্থিত দেখুৱাই দৰমহা কৰ্তন কৰা হ'ব বুলি শিক্ষামন্ত্ৰীয়ে কালি ঘোষণা কৰাৰ পিছত আজি প্ৰত্যুত্তৰ দিছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ প্ৰধান সম্পাদক ৰাতুল চন্দ্ৰ গোস্বামী ছাৰে এজন শিক্ষকৰ দৰমহা বন্ধ কৰি দিলে অসমৰ 1 লাখ শিক্ষকে একেলগে কাম নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিব বুলি ৰাতুল চন্দ্ৰ গোস্বামীয়ে শিক্ষামন্ত্ৰীক উদ্দেশ্যি কৰি কয় আমি পাঠদানৰ ক্ষেত্ৰত আপত্তি কৰা নাই পাঠদান সকলোৰে কৰি আছো পূৰ্বতে বিশেষ পূৰ্বৰ পৰা কৰি থকা মধ্যাহ্ন ভোজনৰ কাম আমি কৰি আহিছো বিশেষকৈ বিদ্যালয়ৰ ঘৰ বনোৱা কাম আমি কৰি আহিছোঁ আৰু নতুনকৈ দিয়া দায়িত্বহে আমি নলওঁ বুলি কৈছোঁ নতুনকৈ আমাক দায়িত্ব নিদিব যেতিয়ালৈকে প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ বিভাগীয় সিদ্ধান্তৰ কাৰ্যকৰী কৰিব নোৱাৰে তেতিয়ালৈকে নতুনকৈ কোনো কাম নিদিব উল্লেখযোগ্য যে ৰাজ্যৰ ৩৬,০০০ প্ৰাথমিক বিদ্যালয়ৰ খালী হৈ থকা প্ৰধান শিক্ষকৰ পদসমূহ পূৰণৰ বাবে দাবী কৰি আহিছে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে এই দাবীৰ ভিত্তিত প্ৰাথমিক শিক্ষকসকলে ৰূপায়ণ কৰি আহিছে এটাৰ পিছত আনটো প্ৰতিবাদী কাৰ্যসূচী বিশেষকৈ শিক্ষা হেতু এপৰ বাবে চৰকাৰে ব্যৱস্থা কৰা প্ৰশিক্ষণ কাৰ্যসূচীত অসহযোগ চৰকাৰে প্ৰদান কৰা টেবলেট উভতাই দিয়া সমন্বয়সকলৰ বিশেষকৈ CRCC সকলৰ হোৱাটছআপ গ্ৰুপৰ পৰা আঁতৰি অহা এই শিক্ষকসকলে সাব্যস্ত কৰিছে বিশেষ প্ৰতিবাদ আৰু এই প্ৰতিবাদী কাৰ্যসূচীৰ মাজতে কাইলৈ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে শিক্ষকসকলৰ দৰমহা বন্ধৰ ভাবুকি প্ৰদান কৰে শিক্ষামন্ত্ৰীক ইয়া নো ৱৰ্ক নো পে বুলি কৰা মন্তব্যৰ প্ৰত্যুত্তৰত দি ৰাতুল চন্দ্ৰ গোস্বামী ছাৰে কয় শিক্ষকৰ কাম শিক্ষকে কৰি আছে আৰু প্ৰতিগৰাকী শিক্ষকে বিদ্যালয়ত উপস্থিত হৈ পাঠদান কৰি আছে কিন্তু শিক্ষকসকলক কম্পিউটাৰ অপাৰেটৰ সজাব বিচৰা হৈছে যি কথা কোনো কাৰণতে সহ্য কৰিব পৰা নাযায় ইপিনে প্ৰাথমিক বিদ্যালয়সমূহৰ মূল সমস্যাটোকে শিক্ষামন্ত্ৰীয়ে বিপদত পৰিচালিত কৰিব বিচাৰিছে বুলি উল্লেখ কৰি ৰাতুল চন্দ্ৰ গোস্বামী ছাৰে কয় শিক্ষা হেতু কেৱল শিক্ষকৰ উপস্থিতি নিৰ্ণয়ৰ আঁচনি নহয় যদি কোনো শিক্ষক বিদ্যালয়লৈ যোৱা নাই সেই শিক্ষক চাবলৈ বিদ্যালয় পৰিদৰ্শকৰ পৰা কমিছনাৰ পৰ্যায়লৈ বিষয়া আছে এই বিষয়াসকলে নিজৰ দায়িত্ব পালন কৰিব বুলি তেওঁ আশা প্ৰকাশ কৰে ইপিনে ৰাজ্যৰ শিক্ষামন্ত্ৰী আৰু প্ৰাথমিক শিক্ষকৰ এই বাকযুদ্ধত কণ শিক্ষাৰ্থীৰ শৈক্ষিক ভৱিষ্যতৰ প্ৰভাৱ পৰিব পাৰে বুলি আশংকা ব্যক্ত কৰিছে একাংশ অভিভাৱক সচেতন ৰাইজে আৰু ৰাজ্য যদি বিশেষকৈ শিক্ষকসকলৰ যি প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ হৈছে CRCC গ্ৰুপৰ পৰা আৰম্ভ কৰি তেওঁলোকে শিক্ষামন্ত্ৰীৰ যিটো প্ৰত্যুত্তৰ দিছে ইয়াত তেওঁলোকৰ কাৰ্য প্ৰায় সফল দিশত আৰু চৰকাৰে প্ৰাথমিক স্কুলৰ প্ৰধান শিক্ষকৰ পদ সৃষ্টি নকৰাত শিক্ষকৰ আন্দোলনলৈ DYFIৰ এক বিশেষ সমৰ্থন বিশেষকৈ পেপাৰত প্ৰকাশ পাইছে ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়সমূহত প্ৰধান শিক্ষকৰ পদ সৃষ্টি নকৰালৈকে অসম প্ৰাথমিক শিক্ষক সন্মিলনীকে ধৰি বহুকেইটা শিক্ষক সংগঠনকে চলাই থকা আন্দোলনলৈ ভাৰতৰ এক গণতান্ত্ৰিক যুৱ ফেডাৰেশ্যন অৰ্থাৎ DYFIৰ কামৰূপ জিলা কমিটিৰ পূৰ্ণ সমৰ্থন জনাইছে সমিতিৰ সভাপতি বিশেষকৈ বিকৃতিত উল্লেখ কৰি কয় প্ৰাথমিক শিক্ষক সন্মিলনীয়ে বাৰম্বাৰ দাবী উত্থাপন কৰাৰ পাছতো চৰকাৰে সঁহাৰি নিদিয়াৰ 22 মেত ৩৬,০০০ প্ৰাথমিক বিদ্যালয় ব্যৱহাৰ কৰি দিয়া টেবলেট শিক্ষকসকলে ঘূৰাই দিয়ে আৰু প্ৰতিবাদী কাৰ্যসূচী কৰিবলগীয়া হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দিনতেই এই প্ৰাথমিক বিদ্যালয়ৰ জ্যেষ্ঠ সহকাৰী শিক্ষকৰ পদটো প্ৰধান শিক্ষকৰ পদলৈ উন্নীত কৰিবলৈ বিত্ত আৰু শিক্ষা বিভাগক নিৰ্দেশনা দিয়া হৈছিল কিন্তু সেয়া আজিলৈকে কাৰ্যকৰী কৰা নহ'ল প্ৰাথমিক শিক্ষক সন্মিলনীয়ে গুণোৎসৱ বৰ্জন কাৰ্যসূচী গ্ৰহণ কৰাৰ পাছত যোৱা ডিচেম্বৰ মাহতে শিক্ষামন্ত্ৰীয়ে নিজেই উক্ত নিৰ্দেশনা বিত্ত বিভাগৰ অনুমোদনৰ ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰতিশ্ৰুতি
প্ৰদান কৰিছিল, কিন্তু সেয়াও পূৰণ নকৰিলে। DYFIৰ প্ৰাথমিক শিক্ষক সন্মিলনে গ্ৰহণ কৰা কাৰ্যসূচীৰ প্ৰতি সমৰ্থন আগবঢ়াইছে আৰু প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ অতি শীঘ্ৰে সৃষ্টি কৰিবলৈ চৰকাৰক দাবী জনাইছে। ছাত্ৰছাত্ৰীসকল, আমাৰ এই চেনেলৰ জৰিয়তে আপোনালোকে শিক্ষকৰ লগত জড়িত বিভিন্ন বা বাতৰি আৰু সমস্যাসমূহ আমাৰ এই চেনেলৰ জৰিয়তে পাই থাকে। আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব বুলি আমি আশা কৰিছোঁ আৰু আগলৈ এনেকুৱা নিউজসমূহ পাই থাকিব। বিশেষকৈ প্ৰাথমিক শিক্ষকসকলৰ যিটো হেড টিচাৰৰ সমস্যা, এই দীৰ্ঘদিনীয়া সমস্যাটো অসম চৰকাৰে অতি সোনকালে সমাধান কৰিব, কিয়নো তেওঁলোকৰ এইটো ন্যায়িক দাবী। আৰু অসম চৰকাৰৰ বিশেষকৈ সৰ্বানন্দ সোণোৱাল ছাৰৰ নেতৃত্বত যেতিয়া এই কথা ঘোষণা কৰা হৈছিল যে তেওঁলোকৰ হেড পষ্টটো ক্ৰিয়েশ্যন কৰিব লাগে, কিন্তু অসম চৰকাৰে এতিয়ালৈকে এই সমস্যাটো তেওঁলোকৰ বাস্তৱ ক্ষেত্ৰত কাৰ্যকৰী কৰিবলৈ সক্ষম হোৱা নাই। অতি সোনকালে তেওঁলোকৰ এই সমস্যাটো সমাধান অৰ্থাৎ অন্ত কৰিব বুলি আমি আশাৰে বাৰ চাই আছোঁ। ভিডিঅ'টো আজিলৈ ইমানতে সামৰিছোঁ ছাত্ৰছাত্ৰীসকল। ধন্যবাদ।